এইচ এছ ফাৰ্ষ্ট ইয়েৰ অফ পলিটিকেল ছায়েঞ্চৰ যোনটো থাৰ্ড চেপ্তাৰ আছে ইকুৱেলিটী তাৰ ওপৰত আমি এটা অডিঅ' আপলোড কৰিছিলোঁ আৰু সেই অডিঅ'টোত আমি ইকুৱেলিটীৰ বিষয়ে আলোচনা কৰিছিলোঁ ইকুৱেলিটী কি হয় কাক আমি ইকুৱেলিটী বুলি গণ্য কৰিব পাৰোঁ সেই কথাখিনি আলোচনা কৰিছিলোঁ আজিৰ অডিঅ'টোত আমি ইকুৱেলিটিৰ এটা নতুন দিশ আলোচনা কৰিম সেই দিশটো হৈছে ইকুৱেলিটীৰ প্ৰকাৰ কি কি হোৱাট আৰ দ্য টাইপছ অফ ইকুৱেলিটী আৰু হোৱাট আৰ দ্য ডাইমেনশ্যন অফ ইকুৱেলিটী তাৰো লগতে আমি আমাৰ সমাজৰ পৰা যোনবিলাক ইন ইকুৱেলিটিজ আছে সেই ইনকুৱেলিটিজবিলাক কেনেধৰণেৰে আঁতৰাব পাৰোঁ বা কি কৰিলে আমাৰ সমাজৰ পৰা ইন ইকুৱেলিটিজবিলাক আঁতৰ হ'ব সেই বিষয়ে আলোচনা কৰিম এতিয়া আমি যেতিয়া ডাইমেনশ্যন অফ ইকুৱেলিটী বুলি কওঁ বা টাইপছ অফ ইকুৱেলিটী বুলি কওঁ তেতিয়া আমি ইকুৱেলিটীক তিনি ধৰণেৰে বা তিনিটা দিশৰ পৰা আমি বুজিব পাৰোঁ এটা এটা হৈছে ছ'চিয়েল ইকুৱেলিটী আৰু এটা হৈছে ইকনমিক ইকুৱেলিটী প্ৰথমতে আমি এতিয়া পলিটিকেল ইকুৱেলিটী বুলিলে কি বুজোঁ সেই বিষয়ে চাম আমি ভাৰতবৰ্ষৰ নাগৰিক হিচাপে আমাৰ সকলোৰে ওচৰত কিছুমান অধিকাৰ আছে সো বিিং দ্য সিটিজেনশ্বিপ অফ ইন্ডিয়া উই হ্যাভ সার্টি রাইটস আৰু যেতিয়া আমি পলিটিকেল ইকুৱেলিটি বুলি কম বুজাব যে ভাৰতবৰ্ষত যিমানজন নাগৰিক আছে সকলোৰে ওচৰত সমান ৰাইটছ আছে বা থাকিব লাগে তো যেতিয়া আমি ৰাইটছৰ বিষয়ে কম সেইটো কি বুজায় সেইখিনি হৈছে ৰাইট টু ভোট ফ্রিডম অফ এক্সপ্রেশন ফ্রিডম অফ মুভমেণ্ট এছচিয়েশ্যন এণ্ড ফ্রিডম অফ বিলিভ প্ৰত্যেকজনৰ ওচৰতে যেতিয়া আমি ভোট দিবৰ পৰা সমান অধিকাৰ থাকিব বা আমি আমি কি বিচাৰিছোঁ আমাৰ মনত কি আছে কেনেধৰণে আমি এক্সপ্ৰেচন কৰিছোঁ এই গোটেইবিলাক যেতিয়া সমান ৰূপে আমাৰ ওচৰত থাকিব এই অধিকাৰখিনি যেতিয়া প্ৰত্যেকজন নাগৰিকে পাব এক্স ৱাই জেড এ বি চি যোনে নাগৰিক নহওক কিয় সকলোৰে ওচৰত যেতিয়া নাগৰিক হিচাপে সমান অধিকাৰ থাকিব তাকে আমি পলিটিকেল ইকুৱেলিটি বুলি ক'ব পাৰিম দ্বিতীয়টো হৈছে ছ'চিয়েল ইকুৱেলিটী এতিয়া আমাৰ আমি জানো যে আমাৰ সমাজত বিভিন্ন ধৰণৰ মানুহ আছে বিভিন্ন জেগাৰ মানুহ আছে বিভিন্ন কাষ্টৰ মানুহ আছে বিভিন্ন ধৰণৰ মানুহ আমাৰ সমাজত একেলগে আমি বসবাস কৰোঁ এখন আমাৰ বাৰে বাৰে বৰঙণীয় এখন সমাজ হয় তো যিহেতু আমাৰ কালচাৰ কাৰোবাৰ কাৰোবাৰ বেলেগ হয় আমাৰ জন্মগত ঠাইবিলাক যেতিয়া বেলেগ হয় এইটো নুবুজায় যে তাৰ এই যে বেলেগ হ'ল বেলেগ হোৱাৰ কাৰণে যে আমি বেলেগ বেলেগ কিছুমান ৰাইটছ পাম বেলেগ বেলেগ কিছুমান অপৰচুনিটিজ পাম সেইটো কথা কিন্তু নুবুজায় আমি একেখন সমাজৰ বাসিন্দা হিচাপে প্ৰত্যেকজন মানুহৰ ওচৰত আমাৰ সমান অধিকাৰ সমান অপৰচুনিটিজ সমান ট্ৰিটমেণ্ট থাকিব লাগিব কিন্তু যদিহে আমাৰ সমাজত বিভিন্নজনক বিভিন্ন ধৰণেৰে যদি ট্ৰিটমেণ্ট কৰে যে আপুনি এইটো গ্ৰুপৰ মানুহ হয় আপুনি আনটো গ্ৰুপৰ মানুহ হয় তেনেকৈ তেনেকৈ যদি আমি আমাক ট্ৰিট কৰে বা আমাক আমাৰ ফেয়াৰ ট্ৰিটমেণ্ট নিদিয়ে আমাৰ ওচৰত ইকুৱেল চান্সেছ টু কম্পিট ফৰ গুডছ এণ্ড অপৰচুনিটিজ নাথাকে ডিপেণ্ডিং অন দ্য ডিফাৰেণ্ট গ্ৰুপছ অফ পিপল তেতিয়া আমি ক'ব নোৱাৰিম যে আমাৰ ছ'চিয়েল ইকুৱেলিটি আমাৰ ওচৰত আছে অৰ্থাৎ মই এইটো বুজাব গৈছোঁ যে সমাজ এখনত বিভিন্ন গ্ৰুপছ অৱ মানুহ থাকে আৰু সেই গ্ৰুপছৰ ওপৰত ডিপেণ্ড কৰি পেলাই যদি আমি মানুহক বেলেগ ধৰণেৰে বেলেগ বেলেগকৈ ট্ৰিট কৰোঁ তেতিয়া আমি ছ'চিয়েল ইকুৱেলিটি থাকি নাথাকে বা থাকিব নোৱাৰে ত' ছ'চিয়েল ইকুৱেলিটী থাকিবলৈ হ'লে যোন য'ৰ পৰা মানুহ নহয় যোন যিটো বেকগ্ৰাউণ্ডৰ মানুহ নহওক যোনেই নহওক সকলোকে সমান অধিকাৰ সমান চান্সেছ ফৰ ফৰ দা টু কম্পিট ফৰ দ্য গুডছ এণ্ড অপৰচুনিটিজ দিব লাগিব তিনি নম্বৰটো হৈছে ইকনমিক ইকুৱেলিটী ইকনমিক ইকুৱেলিটী বুলি ক'লে কি হয় যে মানুহৰ ওচৰত সমান ৰিচৰ্চেছ বা সমান ইকুৱে ইকনমিক পাৱাৰ থাকিব লাগিব যেতিয়া মানুহৰ মানুহ আমাৰ সমাজৰ মানুহৰ মাজত কোনোবা হয়তো বেছি ধনী হয় কোনোবা হয়তো বেছি দুখীয়া হয় কোনোবা মিডল ক্লাছেছ অফ পিপল হয় তেতিয়া আমি ইকনমিক ইনকুৱেলিটি নাই বুলি ক'ম চ' ইক' ইকনমিক ইন ইনকুৱেলিটি অকাৰছ ওৱান দেয়াৰ ইজ ডিফাৰেঞ্চ ইন ৱেল্থ প্ৰপাৰ্টি অৰ ইনকাম বিটুইন ইণ্ডিভিজুৱেলছ অ ক্লাছেছ যেতিয়া আমাৰ ওচৰত আমি কিমান আৰ্ণ কৰিছোঁ আমাৰ ওচৰত কিমান টকা পইচা আছে সেইটোৰ মাজত যেতিয়া বিভেদ আহি যায় ডিফাৰেঞ্চ হৈ আহি পৰে যে কাৰোবাৰ ওচৰত পইচা বেছি আছে কাৰোবাৰ ওচৰত কম আছে এনেকুৱাবোৰ কথা যেতিয়া আহি পৰে তেতিয়া ইকনমি ইন ইকুৱালিটি আহি পৰে এই গোটেইকেইটা কনচেপ্টৰ লগত সংগতি ৰাখি এটা কথা বুজাবলৈ গৈছোঁ সেইটো হৈছে মাৰ্ক্সিজিম আৰু এটা হৈছে লিবাৰেলিজিম এই দুটা দুটা কনচেপ্ট বুলি আমাৰ পলিটিকেল থিয়ৰীত গণ্য কৰা হয় মাৰ্কচিজিমৰ মতে কি হয় যে সমাজত ইনকুৱেলিটিছবিলাক আহি পৰে যেতিয়া আমাৰ সমাজৰ যোনবিলাক ইম্পৰ্টেণ্ট ৰিচ'ৰ্চেছ আছে ইকনমিক ৰিচৰ্চেছ যেনেধৰণে অইল হওক লেণ্ড হওক এই গোটেইবিলাক বস্তু যেতিয়া কেইজনমান মানুহৰ হাতত বা কেইটামান গ্ৰুপৰ হাততহে যেতিয়া থাকে আৰু বাকী থকা মানুহখিনিয়ে যেতিয়া সেই সুবিধাখিনি লাভ কৰিব নোৱাৰে তেতিয়া আমাৰ দুই শ্ৰেণী মানুহৰ মানে দুটা শ্ৰেণী মানুহ গঠন হৈ পৰে এখিনি মানুহৰ এখিনি শ্ৰেণী মানুহৰ ওচৰত সেই পাৱাৰটো থাকে যে মই অইলৰ অ'নাৰ হয় মই লেণ্ডৰ অ'নাৰ হয় মোৰ ওচৰত টকা পইচা আছে এনেকুৱা ধৰণৰ চিন্তাধাৰাবোৰ আহি পৰে আৰু অন্যটো শ্ৰেণীৰ হাতত যেতিয়া সেই বস্তুখিনি নাথাকে তেতিয়া আমাৰ ক্লাছ ডিফাৰেঞ্চেছ আহি পৰে এটা আপাৰ ক্লাছ এটা ল'ৱাৰ ক্লাছ আৰু তেনেকুৱা ধৰণৰ যেতিয়া চিটুৱেশ্যন সমাজত আহি পৰে তেতিয়া আমাৰ মাজত ইনকুৱেলিটিছ আহি পৰে তো মাৰ্কচিজিমে এইটো কয় যে দ্য ৰুট cause of entrusted inequality was private ownership of important economic resources such as oil or land or forest or as well as other form of property. আৰু যেতিয়া এক শ্ৰেণী মানুহৰ হাতত যেতিয়া আমাৰ দেশৰ বা সমাজৰ যেতিয়া ইম্পৰ্টেণ্ট ৰিচৰ্চেছবিলাকৰ পাৱাৰ থাকে তেওঁলোকে কি কৰে তেওঁলোকৰ সেই পাৱাৰটো পলিটিকেল পলিচিজবিলাক বনোৱাৰ ক্ষেত্ৰতো তেওঁলোকৰ ইনফ্লুৱেঞ্চ আহি পৰে যে দেশত কি পলিচিছ বনোৱা হৈছে কি ল ফৰ্মুলেট কৰা হৈছে সেইবিলাক কৰিবলৈ যাওঁতেই সেই যোনখিনি আপাৰ ক্লাছৰ মানুহ আছে তেওঁলোকৰ ইনফ্লুৱেঞ্চটো আহি পৰে অৰ্থাৎ মাৰ্কচিজিমে এইটো কৈছে যে যে ইক ইকনমিক যোনটো ইনকুৱেলিটিজ আছে ইকনমিক ইনকুৱেলিটিজৰ ফলস্বৰূপে ছ'চিয়েল ইনকুৱেলিটিজ আৰু পলিটিকেল ইনকুৱেলিটিজো আহি পৰে অন্যহাতে যোনটো লিবাৰেলিজিমৰ যোনটো কনচেপ্ট আছে তেওঁলোকে কয় লিবাৰেলছ আপ হোল্ড দ্য প্ৰিন্সিপল অফ কম্পিটিশ্যন এজ দ্য ম'ষ্ট এফিচিয়েণ্ট এণ্ড ফেয়াৰ ৱে অফ ডিষ্ট্ৰিবিউটিং ৰিচৰ্চেছ এণ্ড ৰিভাৰছ ইন ছ'চাইটি মাৰ্কচিজিমৰ অপ'জিট এটা চিন্তাধাৰা হৈছে লিবাৰেলিজিম তেওঁলোকে কয় যে প্ৰাইভেট ছেক্টৰ থাকিব লাগে মানুহৰ মাজত কম্পিটিশ্যনছ হ'ব লাগে তেতিয়াহে হেনো এটা ফেয়াৰ ডিষ্ট্ৰিবিউচন অফ ৰিচৰ্চেছ এণ্ড ৰিভাৰছ ইন ছচাইটি হয় তেওঁলোকৰ মতে কম্পিটিশ্যন থাকিলেহে আমাৰ মাজত ইনিকুৱেলিটিছবিলাক দূৰ হ'ব আঁতৰ হ'ব এই দুটা হৈছে থুলমূলকৈ মাৰ্ক্সিজিম আৰু লিবাৰেলিজিমৰ কনচেপ্ট এতিয়া আমি চাম আমাৰ সমাজত আমি কেনেধৰণেৰে ইকুৱেলিটি প্ৰম'ট কৰিব পাৰোঁ এনচোৰ কৰিব পাৰোঁ বা অন্য ভাষাত ক'বলৈ গ'লে আমি সমাজৰ পৰা কেনেধৰণে ঋণি আলোচনা কৰিম প্ৰথমটো হৈছে এষ্টাব্লিচিং ফৰ্মেল ইকুৱেলিটী আমাৰ কিছুমান ফৰ্মেল ই ইকুৱেলিটি ইন ইকুৱালিটিজ আছে যেনেকুৱা ধৰক ছ'চিয়েল ইনকুৱালিটি ইকনমিক ইন ইকুৱালিটি পলিটিকেল ইনকুৱালিটি এই বস্তুখিনি আমি আমাৰ সমাজৰ পৰা আঁতৰ কৰিব লাগিব উই নিড টু এন দ' ছ'চিয়েল ইকনমিক এজ ৱেল এজ পলিটিকেল ইন ইকুৱালিটিজ ইন ইন চ'চাইটি আমাৰ সমাজত এনেকুৱা কিছুমান প্ৰথা আছে বা লিগেল ছিষ্টেম আছে যোনবিলাকৰ মতে আমাৰ কিছুমান কাম কিছুমান শ্ৰেণীৰ বাবে প্ৰহিবিটেড কৰা হৈ আছে এতিয়া ধৰা হওক আমাৰ যোনসকল ৱেন ছেকশ্যন আছে তেওঁলোকক কি কৈছে তেওঁলোকে ডে কেনট টেক আপ মেনী প্ৰফেশ্যনছ এণ্ড এক্টিভিটিছ আজিৰ মহিলা এগৰাকীয়ে ঘপককৈ কিবা এটা প্ৰফেশ্যন বা কিবা এটা জবত জব ল'ব নোৱাৰে তেনেকুৱা ধৰণৰ চিন্তাধাৰা আমাৰ সমাজত আছিলে বা আছে এনেকুৱা ধৰণৰ যেতিয়া প্ৰথাবিলাক আমাৰ সমাজত চলি থাকে তেতিয়া আমি ইকুৱেলিটিজ আমি আনিব নোৱাৰোঁ তো ইকুৱেলিটিজবিলাক আমি আনিবলৈ হ'লে এই প্ৰথাবিলাক আমি আঁতৰাব লাগিব এতিয়া কাষ্টৰ কথা যেতিয়া আহি পৰে তেতিয়া কি হয় সকলো কাষ্টৰ মানুহে সকলো কাম কৰিব নোৱাৰে তেনেকুৱা ধৰণৰ কিছুমান চিন্তাধাৰা আমাৰ মাজত আছে তো ইকুৱেলিটিজবিলাক এষ্টাব্লিছ কৰিবলৈ যাওঁতে আমি এই প্ৰথাবিলাক আঁতৰ কৰিব লাগিব বুজি পাইছানে যে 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 যেতিয়া যেতিয়ালৈকে আমি আমাৰ সমাজৰ পৰা এই ছ'চিয়েল ইনকুৱেলিটিছবিলাক দূৰ নকৰিম আঁতৰ নকৰিম তেতিয়ালৈকে আমি ইকুৱেলিটি স্থাপন কৰিব নোৱাৰোঁ আৰু ইকুৱেলিটী স্থাপন কৰিবলৈ যাওঁতে আমাৰ সমাজত চলি থকা কিছুমান প্ৰথা সেই প্ৰথাবিলাক আমি আঁতৰ কৰিব লাগিব আমি শেষ কৰিব লাগিব সেই সেই প্ৰথাবিলাক এতিয়া কি হয় কিছুমান ৰেষ্ট্ৰিকশ্যন কিছুমান বাধা আমাৰ সমাজত সদায় লৰ থ্ৰুৱেদি দি দিয়া হয় আইনৰ যোগেদি কিছুমান বাধা আমাৰ দি থোৱা থাকে তো আমি সেই আইনবিলাক আকৌ আমি সলনি কৰিব লাগিব আমাৰ কনষ্টিটিউচনৰ যোগেদি সেই আইনবিলাক যেতিয়া আমি সলনি কৰিম তেতিয়া সেই প্ৰথাবিলাক সম্পূৰ্ণৰূপে সলনি হ'ব শেষ হ'ব আৰু তেতিয়াহে আমাৰ সমাজত আমি আকৌ ইকুৱেলিটি এষ্টাব্লিছ কৰিব পাৰিম আৰু এটা ৱে' হৈছে ইকুৱেলিটিৰ এনচ'ৰ কৰা ইকুৱেলিটিৰ স্থাপন কৰা অন্য এটা ৱে বা অন্য এটা ৰাস্তা হৈছে যে আমি কিছুমান ক্ষেত্ৰত আমি কিছুমান মানুহক আমি ডিফাৰেণ্টলি ট্ৰিট কৰিব লাগিব এতিয়া মই তোমালোকক কৈছিলোঁ যে আমি একেখন দেশৰ নাগৰিক হিচাপে প্ৰত্যেকজনৰ হাততে সমান সুবিধা সমান ট্ৰিটমেণ্ট দিয়া উচিত তেতিয়াহে এখন সমাজত ইকুৱেলিটী স্থাপন হ'ব বা ইকুৱেলিটি এনচিয়'ৰ হ'ব কিন্তু कू क्षेत्र কোন কোনোবা এটা ছেকশ্যন অফ পিপলৰ কাৰণে স্পেচিয়েল ট্ৰিটমেণ্ট কিছুমান ৰখাটো প্ৰয়োজন আৰু সেই স্পেচিয়েল ট্ৰিটমেণ্ট ৰাখিলেহে কি হ'ব আমি সমাজত ইকুৱেলিটি স্থাপন কৰিব পাৰিম মই আকৌ এই ওমেন ছেকশ্যনৰ উদাহৰণটো দিছোঁ এতিয়া যেতিয়া ওমেনছৰ নাইট শ্বিফ্ট থাকে ৰাতি যেতিয়া তেওঁলোকে বাৰ এক বজালৈকে যেতিয়া চাকৰি কৰিব লগা হয় সেই ক্ষেত্ৰত তেওঁলোকৰ কাৰণে কিছুমান স্পেচিয়েল প্ৰভিজন দিয়াটো উচিত যে তেওঁলোকে অফিচ ওচৰ পৰা ঘৰলৈ আহোঁতে তেওঁলোকক কিছুমান স্পেচিয়েলি ট্ৰিট কৰিব বা স্পেচিয়েল কিছুমান প্ৰভিজনছ তেওঁলোকক দিব লাগে যোন যোনকেইটা প্ৰভিজন হয়তো এজন মতা মানুহৰ কাৰণে নহ'লেও হয় এই যে স্পেচিয়েল ট্ৰিটমেণ্টৰ কথাটো আহি পৰিলে ফৰ ডেট স্পেচিয়েল গ্ৰুপ অফ পিপল ডেট ইজ ওমেন সেই ক্ষেত্ৰত কৰিবলৈ যাওঁতে কিন্তু আমাৰ মাজত ইনিকুৱেলিটিছ নহয় বৰঞ্চ ইকুৱেলিটিহে স্থাপন কৰা হয় ত' কোনোবা কোনোবা ক্ষেত্ৰত কোনোবা কোনোবা এক শ্ৰেণীৰ মানুহৰ কাৰণে কিছুমান স্পেচিয়েল প্ৰভিজন স্পেচিয়েল ট্ৰিটমেণ্ট দিব লগা হয় যে মই যে কৈছোঁ যে সমানকৈ দিব লাগে চবকে সমানেই দিব লাগে সমান ধৰণেৰে ট্ৰিট কৰিব লাগে ইকুৱেলিটি আনিবৰ কাৰণে কিন্তু কিছুমান ক্ষেত্ৰত ইকুৱেলিটি আনিবৰ কাৰণে কিন্তু কোনোবা এটা গ্ৰুপক হয়তো অকণমান বেছিকৈ দিব লগাত পৰে সেই বেছিকৈ দিয়াটো তেতিয়া ভুল নহয় বৰঞ্চ সেই বেছিকৈ দিয়াৰ কাৰণে সেই ইকুৱেলিটিটো আমি মানে এনচিয়'ৰ কৰাত ইকুৱেলিটিটো গ্ৰহণ মানে ইকুৱেলিটি অনাৰ ক্ষেত্ৰত কিন্তু সুবিধাহে হয় এইটো কিহৰ কাৰণে হয় যে আমাৰ সমাজত এনেকুৱা কিছুমান শ্ৰেণী আছে যোন যোন যোনখিনি শ্ৰেণীয়ে বহুত দিনৰ পৰা বহুত যুগৰ পৰা তেওঁলোকে ডিছক্ৰিমিনেশ্যন ফেচ কৰি আছে দে হেভ বিন দ্য ভিকটিমছ অফ ছ'চিয়েল প্ৰিজুডাইজ ডিছক্ৰিমিনেশ্যন আৰু তেওঁলোকৰ মাজত অলৰেডি এটা গেপ আছে অন্য মানুহখিনিৰ লগত আৰু তেওঁলোকৰ মাজত এটা অলৰেডি এটা ডাঙৰ গেপ আছে সেই গেপটো দূৰ কৰিবলৈ যাওঁতে তেওঁলোকৰ কাৰণে কিছুমান এফৰমেটিভ একচন বা স্পেচিয়েল ট্ৰিটমেণ্ট তেওঁলোকক দিব বলগাত হয় সেইখিনি কিন্তু ভুল বুলি কোৱা নহয় হ'লেও আমাৰ সমাজত সমান্তৰালতে কিছুমান ক্ৰিটিকছ আছে ক্ৰিটিকছ অফ পজিটিভ ডিচক্ৰিমিনেশ্যন তেওঁলোকে কিন্তু কয় যে এনেকুৱা স্পেচিয়েল ট্ৰিটমেণ্টছবিলাক প্ৰিভেইল কৰিব নালাগে থাকিব নালাগে এইবিলাকে ইকুৱেলিটি অনাৰ ক্ষেত্ৰত সহায় নকৰে বৰঞ্চ ইন ইকুৱেলিটিছবিলাক অনাতহে বেছিকৈ সহায় কৰে তো এনেকুৱা ধৰণৰ ডেবেটছ কিছুমান আমাৰ সমাজত চলি আছে এতিয়াও আছে আগতেও আছিলে আৰু কোনেও এটা চলিউচন এটা কমপ্লিট এটা ভাল ছলিউশ্যন এটা কোনেও উলিয়াব পৰা নাই আমাৰ সমাজত এতিয়াও কিছুমান শ্ৰেণীৰ কাৰণে কিছুমান স্পেচিয়েল প্ৰভিজনছ দিয়া হৈছে সেইটো ক্ষেত্ৰত কিছুমানে কয় যে ভাল ইকুৱেলিটী এষ্টাব্লিছ কৰাৰ ক্ষেত্ৰত সেইটো দৰকাৰী হয় আৰু কিছুমান শ্ৰেণী মানুহে কয় যে নহয় এই স্পেচিয়েল ট্ৰিটমেণ্টটো থাকিব নালাগে আঁতৰাই দিব লাগে তেতিয়া সেই ইকুৱেলিটি সম্পূৰ্ণৰূপে এষ্টাব্লিছ কৰিব পৰা যাব তো ইকুৱেলিটিৰ যোনটো চেপ্তাৰ আছে ইমানতে সামৰণি পৰে তোমালোকে কি কৰিবা এই যিমানখিনি বুজালোঁ সেইখিনি তোমালোকে ভাল ধৰণে শুনিবা আৰু নিজৰ কপিত তোমালোকে নিজৰ মতামত ৰাখিবা যে কি কৰা উচিত তোমালোকৰ ম পঢ়ি পেলাই তোমালোকৰ মনে কি কয় যে আমি কেনেধৰণে সমাজত ইকুৱেলিটি আনিব পাৰোঁ কেনেধৰণে ইন ইকুৱেলিটিজ আঁতৰ কৰিব পাৰোঁ সেই বিষয়ে তোমালোকে নিজেই বুজিবা পঢ়িবা তাৰপিছত এটা নোট লিখি যাবা থেংক ইউ